নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলো নিশ্চয় ভালে আছে। জ্যোতিকা মিক্সড চেনেলটোলৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁহি। মোৰ আগৰ ভিডিঅ'টো নিশ্চয় দেখিছে। তাত মই আপোনালোকক বিভিন্ন ধৰণৰ টাব কৰি দেখুৱাইছিলোঁ ৰৈ যোৱা চিমেণ্টেৰে। আজি মই আপোনালোকৰ ওচৰলৈ তেনে এটি ভিডিঅ' লৈ আহিছোঁ। ঘৰত পেলনীয়া ফিল্টাৰৰ ওপৰৰ ঢাকনিখনেনো কি কৰোঁ, আহকচোন ভিডিঅ'টোৰ মাজেৰে চাওঁ। আৰু ৰৈ যোৱা চিমেণ্টসমূহৰে আৰু অলপ কাম কৰিছিলোঁ। আজি মই আপোনালোকক সেই ভিডিঅ'টোৰ মাজেৰে দেখুৱাম। আহকচোন ভিডিঅ'টোৰ মাজেৰে। বন্ধু বান্ধৱীসকল, আগৰ ভিডিঅ'টো নিশ্চয় চাইছে, তাৰে লগত ৰিলেটেড এইটো এটা ভিডিঅ'। এয়া চাওকচোন কিমান সুন্দৰ এটি টাব। মই মানি প্লেণ্ট লগাই ভিতৰতে সজাই থৈছিলোঁ। এই টাবটো কি ধৰণে বনাম তাকে অকণমান দেখুৱাম। এই টাবটো বনাবলৈ আমি লৈছোঁ আগৰ দৰে এখন কাপোৰ, আৰু তলৰ যিখন দেখিছে সেইখন আছে পেলনীয়া ফিল্টাৰৰ এখন ঢাকনি। আৰু এইটো বনাবৰ কাৰণে এটা ফৰ্মা ৰেডি কৰি ল'ব লাগিব। 7টা গিলাচ ল'ব লাগিব, এটা বিস্কুটৰ টেমা, এটা বেলুন ফুলাই, এডাল চেলোটেপৰ সহায়ত আমি এটা ফৰ্মা বনাই ল'ব লাগিব। আগৰ ভিডিঅ'ত দেখিছে, মই ফটোত দেখুৱাইছোঁ আগৰ ভিডিঅ'ৰ ফটো। এয়া ফৰ্মা এটা বনাই ল'ম, আৰু এই ধৰণে বেলুনটোৰ ওপৰত ফেভিকলৰ আঠা দি তলৰ গিলাচ 7টা লগাই লৈছোঁ, যাতে কাপোৰখন সাজে সাজে বহাই দিলে ডিজাইনটো উঠি যায়। এয়া ডাঠ কাপোৰ এখন লৈছোঁ, লৈ পেলাই চিমেণ্টত ভালদৰে মিহলাই এয়া ডাঠকৈ লৈছোঁ, তিয়াই লৈছোঁ প্ৰথমতে কাপোৰখন। তাৰপিছত এয়া বেলুনটোৰ ওপৰত দি পেলাই সাজে সাজে গিলাচৰ ফাকে ফাকে ভৰাই আমি এটা ডিজাইন কৰি ল'ম। আৰু বেলুনটোৰ তলতে এডাল সূতা দি ৰছী এডাল দি বান্ধি ল'ম, যাতে আমি সেইটো পিছত এটা ধুনীয়া ডিজাইন লৈ চাওক শুকাই গ'ল। এয়া আমি শুকাই যোৱাৰ পিছত সেই বিস্কুটৰ টেমাটো বেলুনটো অকণমানি হৈ গ'ল। এয়া সেই বেলুনটো এতিয়াও ফুলি আছে চাওকচোন, এইটো উলিয়াই দিলোঁ। এতিয়া ইয়াতে বগা চিমেণ্ট দিব লাগিব বা ৰং দিব লাগিব যি ইচ্ছা। এইখন হৈছে পেলনীয়া ফিল্টাৰৰ এখন ঢাকনি। এইটো ফুটা কৰি লৈছোঁ। টাবটোতো আগতে ফুটা কৰি থৈছোঁ কাপোৰখন কাটি লৈ, সেইটো মই দেখুওৱা নাই আগৰ ভিডিঅ'ত যিহেতু দেখুৱাইছোঁ। এয়া বগা চিমেণ্ট গুলি পেলাই ফিল্টাৰৰ ঢাকনিখনৰ ওপৰত সেইটো লগাই দিলোঁ। ঠিক সেইদৰে আকৌ ডিজাইন কৰিবৰ কাৰণে এযোৰ হাত মোজা ল'লোঁ। এই হাত মোজাযোৰতো কি ধৰণে আমি ধুনীয়াকৈ সজাই ৰাখিব পাৰোঁ চিমেণ্ট ভৰাই, সেইটো আপোনালোকক দেখুৱাম। 2টা গিলাচ লৈছোঁ। এই হাত মোজাযোৰ গিলাচ দুটাত এই ধৰণে ভৰাই ল'লোঁ। ভৰাই লৈ ইয়াতে চিমেণ্ট অলপ গুলি কেনেকৈ কৰোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিলে দেখা পাব। এয়া চিমেণ্ট গুলিছোঁ, আৰু চিমেণ্ট অলপ এয়া গিলাচটোত ঢালি দিছোঁ। এতিয়া আপোনালোকে ভিডিঅ'টো চাই থাকিলে এয়া চাওক কি ধুনীয়া হৈছে। হাত দুখন হৈ গ'ল। যেনেধৰণে হাত দুখন কৰোঁ বুলি ভাবে তেনেধৰণে কৰি ল'ব পাৰে। এয়া কম্বলৰ টুকুৰা, এয়াও পানীত তিয়াই পেলাই সৰু সৰু টাব বনাই ল'ম। আগৰ ভিডিঅ'টোত দেখুৱাইছোঁ যিহেতু মই ইমানকৈ নুবুজা, আপোনালোকে নিশ্চয় দেখিলে বুজি পাব। আহকচোন ভিডিঅ'টো চাই থাকক। মোৰ আগৰ ভিডিঅ'টোত আপোনালোকে দেখিছে মই কি ধৰণে বগা চিমেণ্ট ইউজ কৰিছিলোঁ। বগা চিমেণ্ট দি এয়া হৈছে ফেব্ৰিকৰ সোণালী ৰং। এইটোত এটা সোণালী ৰং দি দিছোঁ। আগৰ ভিডিঅ'ত দেখিছে ৰঙা ৰং দি পেলাই কৰা। এই সৰু সৰু টাবকেইটাত এক্ৰিলিকৰে নীলা এনেকৈ দি লৈছোঁ। এয়া চাওক কিমান ধুনীয়াকৈ ডিজাইন কৰি ল'ব পাৰি। বেলেগ বেলেগ ৰং দি আপোনালোকে ডিজাইন কৰি ল'ব পাৰে। মই মাত্ৰ আপোনালোকক অকণমান আভাসহে দিছোঁ। এই ধৰণেও ধুনীয়া ধুনীয়াকৈ সজাই ৰাখিব পাৰে। ইনডোৰ টাব হিচাপে বাহিৰতো ৰাখিব পাৰে, যিহেতু এইটো চিমেণ্টৰ। কিন্তু ধুনীয়াকৈ ডিজাইন কৰাৰ পিছত বৰষুণ পৰি থাকিলে শেলুৱাই পৰি যাব। এই আগৰ টাবখিনি আপোনালোকক দেখুৱাইছিলে। এই ধৰণে নতুন নতুন বনাইছিলোঁ, আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। এয়া হৈছে বগা চিমেণ্টত অকণমান এক্ৰিলিকৰ ৰঙা ৰং দি গুলপীয়া ৰং কৰি ল'লোঁ, আৰু ডাঙৰ টাবটোত এই ধৰণে গুলপীয়া ৰং দি লৈছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকিলে বুজিব পাৰিব মই কি ধৰণে এইটো ধুনীয়াকৈ সজাই তুলিলোঁ। আৰু বেলেগ বেলেগ ধৰণৰ ফুল লগাই আপোনালোকে ধুনীয়াকৈ সজাই থ'ব পাৰিব। ইয়াত চাওক কিমান ধুনীয়া লাগিছে দেখিবলৈ। ইয়াতে মই বগা বগা ৰঙেৰে গোলাপ ফুল দি দিছোঁ, মাজে মাজে বগা এক্ৰিলিকৰ অলপ অলপ ৰং সানি দিছিলোঁ। ইয়াতে বেলেগ এটা টাবত মাটি ভৰাই ফুল ৰুই এই ধৰণে দি থৈছোঁ, যাতে বহুদিনলৈকে টাবটো ভালে থাকে। সেইকাৰণে এই ধৰণে আপোনালোকে ঘৰৰ চুক এটাত ৰাখিব পাৰে। সৰু টাবটোতো সেইধৰণে মাটি ভৰাই আমি ইয়াতে মানি প্লেণ্ট বা সৰু জাতীয় সৰু ফুল তেনেধৰণে ৰুব পাৰে। ঠিক সেইদৰে এই মানি প্লেণ্টেই লগাই ল'লোঁ, আৰু ভিতৰত সজাই থ'ব পাৰিব। ঠিক সেইদৰে এই হাত দুটাও চিমেণ্টৰ পলিথিনখন
হাত মোজাযোৰৰ সেইখিনি কেঁচি দি কাটাৰ পিছত ৰং দিলোঁ আৰু এই ধৰণে এইটো এটা সৰু টাব ইয়াতো মানি প্লেণ্ট লগাই সজাই ৰাখিব পাৰে এই হাতখনতো ফুল এই ধৰণে সৰু টাব এটা দি পেলাই এই হাতখনো এনেকৈ সজাই ৰাখিব পাৰে এসব কিমান ধুনীয়া লাগিছে এই হাতখন দি পেলাই মানি প্লেণ্ট দিও মই দেখুৱাইছোঁ এই ধৰণে বেলেগ বেলেগ ফুল কৰি সজাই ল'ব পাৰে ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব যদি আজি চাইছে লাইক কৰিব কমেণ্ট কৰিব